খোৱা আয়োজনৰ ভিতৰত 250 কৰ্ম অকল খাদ্য সামগ্ৰী আৰু এচেঞ্চিয়েল কমিউনিটি আছে 250 আৰু এই 250খন মালবাহী ট্ৰাক মালবাহী ৰেল আমি আনলোড কৰাৰ কাৰণে প্ৰতিদিনে আমি 1100 লেবাৰ এটা যোগান ধৰা আছে আৰু 1100 লেবাৰনে প্ৰায় 4000 লেবাৰ আজিলৈকে তাত মানে লেবাৰ ইউজ কৰা হৈছে আৰু তাৰ উপৰিও গাড়ী ট্ৰাক ইতিমধ্যে আমাৰ ট্ৰান্সপৰ্ট বিভাগত আজি বিভিন্নভাৱে মই গম পাইছোঁ যে ট্ৰান্সপৰ্ট বিভাগৰ পৰা ইতিমধ্যে এই লেবাৰ আৰু এই গাড়ী কোঅৰ্ডিনেশ্যন সম্পূৰ্ণ তেওঁলোকে মানে নৈমিত্তিকভাৱে নিশ্চিত